बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। ব্রেকিং নিউজ গোয়ালপাড়ার ধূপধরা গুলিয়ানপাড়াত ভয়ঙ্কর পথ দুর্ঘটনা সোতরনং রাষ্ট্রীয় ঘাইপথত যাত্রীবাহী বাস বলেরো বাহন আর স্কুটির মাজত সংঘর্ষ থিতাতে মৃত্যু হয়েছে বলেরোর চালকর গুরুতরভাবে আহত হয়েছে ছগৰাকী লোক আহত আটাইকেগৰাকীক সংকটজনক অবস্থাত আছে তেওঁলোকক হাসপাতাললৈ লৈ যোৱা হৈছে পরিচয় কিন্তু এতিয়ালৈকে উদ্ধার হোৱা নাই যাত্রীবাহী বাস আর বলেরো পিকআপর মাজত এয়া এটা দুর্ঘটনার ঘটনা গোয়ালপাড়াত যাত্রীবাহী বাস আর বলেরোর মাজত আর লগতে স্কুটির মাজতো সংঘর্ষ হয়েছে মৃত্যু হয়েছে বলেরোর চালকগৰাকীৰ ঠিকাতে আহত হয়েছে ছগৰাকীক লোক আটাইকেগৰাকীৰ সংকটজনক অৱস্থাত আছে পরিচয় কিন্তু এতিয়ালৈকে উদ্ধার হোৱা নাই আমি এই মুহূর্তত আপোনাক এক ভয়ঙ্কর দুর্ঘটনার দৃশ্য দেখুৱাইছো সুসুৰময় হৈছে এখন বলেরো বাহনখন এখন স্কুটিকো খুন্দিয়াইছে এখন যাত্রীবাহী বাসৰ সৈতে সংঘর্ষত লিপ্ত হৈছিল মুখামুখি সংঘর্ষত লিপ্ত হৈছিল এখন হৈছে বাস সাগৰ নামৰ এখন বাসৰ সৈতে মুখামুখি সংঘর্ষত লিপ্ত হৈছিল এখন স্কুটিকো মহতি আনিছে বলেরো বাহনখনৰ চালকগৰাকীৰ ঠিকাতে মৃত্যু হৈছে আহত হৈছে আন ছগৰাকী তেওঁলোকৰ অৱস্থা সংকটজনক আৰু দুৰ্ঘটনাৰ ফলত দ খাইলৈ এনেকৈ হালি গৈছে বাহনখন বাছখন দ খাইত সোমাইছে ৰাস্তাৰ পৰা ফালৰ কাটি দ খাইত সোমোৱা দেখুৱাইছোঁ আমি ৰক্তাক্ত হৈছে সেই পৰিৱেশ আৰু সংকটজনক অৱস্থা তেওঁলোকক হাস্পতালত ভৰ্তি কৰোৱা হৈছে বলেৰো বাহনখনৰ চালকগৰাকীৰ ঠিকাতে মৃত্যু হৈছে এতিয়ালৈকে পৰিচয় তেওঁলোকৰ উদ্ধাৰ কৰা হোৱা নাই গুৱাহাটীৰ ৰেজিষ্ট্ৰেশ্যন আছে এখন বলেৰো বাহনখনত সাগৰ নামৰ এইখন বাহনৰ সৈতে মুখামুখি সংঘৰ্ষ হৈছিল আটাইকেইখন গুৱাহাটীৰ ৰেজিষ্ট্ৰেশ্যন থকা বাহন আৰু কমাৰ্চিয়েল বাহন আছিল এখন আৰু তাৰ সৈতে ছগৰাকী ব্যক্তি আৰু আছিল বাহনখনত তেওঁলোকৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ হোৱা নাই তেওঁলোকক হাস্পতালত ভৰ্তি কৰোৱা হৈছে দুধনৈৰ সাংবাদিক অৰূপ নাথ এই মুহূৰ্তত আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈছে বিষয়টো সংক্ৰান্তত আৰু অধিক জনাবলৈ অৰূপ আপোনাৰ ওচৰলৈ আহিছোঁ ছগৰাকী সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি হৈ আছে আৰু আপডেটছ নিশ্চয়কৈ কৃপাঞ্জল যি নিহত বলেৰো চালকগৰাকীৰ পৰিচয় ইতিমধ্যে আমাৰ হাতত আহি পৰিছে আৰু চালকগৰাকীৰ নাম আছান আলী বুলি আমি জানিব পাৰিছোঁ আৰু দক্ষিণ হালমাৰাৰ ফকীৰগঞ্জত ঘৰ আৰু যি কেইগৰাকীমান আহতৰ আমাৰ হাতত যি তথ্য সেয়া আহি পৰিছে যি স্কুটি আৰোহী আছিলে দুগৰাকীকে তাতে এগৰাকী মহিলাও আছিলে যুৱতী এগৰাকী আছিলে নীতা দাস খেকাপাৰা আৰু মধুস্মিতা সূত্ৰৰ পূব গাঠিয়াপাৰা বুলি আমি জানিব পাৰিছোঁ আৰু বলেৰোখনত থকা ফৈজুল হক চফিউৰ হক আসাদুল ইসলাম আটাইকেইগৰাকী ফকীৰগঞ্জৰ আৰু আটাইকেইগৰাকী অৱস্থা সংকটজনক বুলি আমি জানিব পাৰিছোঁ আৰু শেহতীয়া যি তথ্য কৃপাঞ্জল ছগৰাকী নহয় এতিয়া দহগৰাকী আমাৰ হাতত তথ্য আহি পৰিছে দহগৰাকী লোক আহত হৈছে আৰু প্ৰথমে বাছ আৰু বলেৰোখনৰ মুখামুখি সংঘৰ্ষ হৈছিলে আৰু তেতিয়া সংঘৰ্ষৰ ফলতে স্কুটি এখন কাষেৰে গৈ থকা অৱস্থাত বাছখনে স্কুটিখনক মহতিয়াই লৈ যায় আৰু গোৱালপাৰা জিলাৰ ধূপধৰাৰ যি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে গুলিয়ানপাৰাত এই দুৰ্ঘটনাটো সংঘটিত হৈছে কিছু সময় পূৰ্বে আৰু তীব্ৰ যানজটৰ সৃষ্টি হৈছিল কাৰণ কিমান কেইজন যাত্ৰী আছিল বাছখনত লগতে বলেৰোখনত কিমান কেইগৰাকী আৰোহী আছিল বলেৰোখনত 4 গৰাকী লোক থকা বুলি আমি যি তথ্য সেয়া লাভ কৰিছোঁ তাৰে চালক এগৰাকী ইতিমধ্যে নিহত হৈছে আৰু 3 গৰাকী সংকটজনক অৱস্থাত গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে আৰু বাছখনৰ যিসকল যাত্ৰী আছিলে কম বেছি পৰিমাণে আহত হৈছে তেখেতসকলৰ অৱস্থা সংকটজনক নহয় বুলি আমি জানিব পাৰিছোঁ কিন্তু যি 2 স্কুটি আৰোহী আছিলে সেই 2 স্কুটি আৰোহীৰ অৱস্থা অতি সংকটজনক আৰু দুয়োকে গুৱাহাটীলৈ উন্নত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে অতি ভয়ংকৰ অৰূপ এই দুৰ্ঘটনা কাৰণ বলেৰোখন সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ বিধ্বস্ত হৈ পৰিছে কাৰ ভুলৰ বাবে এই দুৰ্ঘটনা সংঘটিত হ'বলৈ পালে নিশ্চয়কৈ যন্ত্ৰ প্ৰত্যক্ষদৰ্শী আমাক জনোৱা মতে যিখন বলেৰো আছিলে বলেৰোখন ফকীৰগঞ্জৰ পৰা গুৱাহাটী অভিমুখে গৈ আছিলে আৰু বিপৰীত দিশৰ পৰা বাছখন আহি আছিলে আৰু এই যিখন বলেৰো আছিলে বলেৰোখনে যিখন ৰং চাইডত গৈ পেলাই প্ৰথমে বাছখনৰ সৈতে সংঘৰ্ষ হয় আৰু বাছ আৰু বলেৰো সংঘৰ্ষৰ লাগি পিছতে আচলতে বাছখনে যেতিয়া নিয়ন্ত্ৰণ হেৰুৱাই স্কুটিখনক খুন্দা মাৰে আৰু সম্পূৰ্ণভাৱে ভুল এই যিখন বলেৰো আছিলে বলেৰোখনৰ ভুল বুলি প্ৰত্যক্ষদৰ্শীয়ে জানিবলৈ কৈছে কাৰণ ৰং চাইডত গৈ পেলাই বাছখনক খুন্দা মাৰে
মারিছিল বলেরখনে আর তার পিছতে স্কুটিখনক মহতিয়া লৈ গৈছে আর এইখানে তথ্য প্রত্যক্ষদর্শী আমাক জানিবলে দিছে যে সকল লোকে উদ্ধার কার্য তাতে চলাইছিল তেখেতক আমাক জানিবলে দিছে আর এতিয়া 10 গৰাকী লোক আহত হৈছে আটাইকৈ গৰাকীকে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে তাৰে 6 গৰাকীৰ অৱস্থা অতি সংকটজনক বুলি আমি জানিব পাৰিছো যিকোনো মুহূৰ্তত হতাহতৰ যি সংখ্যা হেয়া বৃদ্ধি হ'ব পাৰে নিহতৰ সংখ্যা বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে আর এগৰাকী লোক কিন্তু এতিয়াও নিহত হৈছে যিগৰাকী লোক বহু সময়ৰ পিছতহে আচলতে বলেৰখনৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে জানত ধন্যবাদ অৰূপ ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক অত্যন্ত এটা ভয়ংকৰ তথা শোকাবহ পথ দুৰ্ঘটনা হাসান আলী বলেৰখনৰ চালকজনৰ নাম দক্ষিণ খালমাৰাত ঘৰ ভুল দিশেৰে গৈ তীব্ৰ বেগত বাছখনত খুন্দা মাৰে আৰু তাৰ পিছত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল নিয়ন্ত্ৰণ হেৰুৱাই বাছখনে দক হৈ বাগৰি পৰে বাছখনৰ যাত্ৰীসকল কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে 10 জন আঘাতপ্ৰাপ্ত হৈছে ইয়াৰে 6 জনৰ অৱস্থা সংকটজনক আটাইকেইজনকে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে খবৰ অব্যাহত থাকিব লৈছো এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বন্দ ইৰাদোঁ কে সফৰ কা সৰতাজ হোঁ মে শহর সে গাঁও তক সড়কো কাজ মোহতাজ হুম আ রহা হুম আসাম কে সড়কো পর কুমার ইঞ্জিনিয়ারিং কাজ নয়া তাজ হুম কমিং সুন কুমার ইঞ্জিনিয়ারিং উই আন্ডারস্ট্যান্ড ইয়োর নিড এটা ব্রেকিং নিউজ কোকরাঝারত 16 বছরীয় কিশোরীক ধর্ষণ আনোয়ার হুসেন নামের লম্পতর কামনার বলি হল এগারী কিশোরী নিচাজাতীয় টেবলেট খুবাই প্রথমে অপহরণ আর তারপরে কিশোরীক বলাৎকার 29 অক্টোবর সংঘটিত হয়েছিল এই ঘটনা লম্পতর ঘর কোকরাঝারের বড় ভদেয়াগুড়ি লম্পত আনোয়ারক গাঁওবাসী আটক করে বর্তমান গতাই দিছে আরক্ষী নিশায় গ্রেপ্তার করা হয়েছে বলাৎকারী আনোয়ারক কোকরাঝারত পুনৰ সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ধৰ্ষণ কাণ্ড এগৰাকী 16 বছৰীয়া কিশোৰীক ধৰ্ষণ এটা লম্পটৰ এই লম্পটৰ নাম হৈছে আনোৱাৰ হুছেইন নিচাজাতীয় টেবলেট খুৱাই অপহৰণ কৰে আৰু তাৰ পিছতে অসৎ কাৰ্য চৰিতাৰ্থ কৰে এই লম্পটোৱে 29 অক্টোবৰত সংঘটিত হৈছিল এই কাণ্ড লম্পটোৰ ঘৰ কোকৰাঝাৰৰ বড়ো ভদেয়াগুৰিত লম্পট আনোৱাৰক গাঁওবাসী আটক কৰি চমজাই দিয়ে আৰক্ষীক নিশাই গ্ৰেপ্তাৰ কৰা হৈছে বলাৎকাৰী আনোৱাৰক এয়া লম্পট আনোয়াৰ এই লম্পটোৱে এই কাণ্ড সংঘটিত কৰিছে এগৰাকী কিশোৰীক নিচাজাতীয় দ্ৰব্য খুৱাইছে তাৰপিছত অপহৰণ কৰিছে আৰু তাৰপিছতে এই অসৎ কাণ্ড সংঘটিত কৰিছে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে উচিত শাস্তিৰ দাবী তুলিছে ভুক্তভোগী ছাত্ৰীগৰাকী কিশোৰীগৰাকীৰ পৰিয়াল তথা ওচৰ চুবুৰীয়াই এই ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত এই মুহূৰ্তত চাঞ্চল্য অব্যাহত আছে উলুবাৰীৰ বাসভৱনত শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ পিছত ৰাজীৱ ভৱনত শৰদ বৰকটকীলৈ জনোৱা হৈছে শ্ৰদ্ধাঞ্জলি আজি বিয়লি সোণাৰীলৈ নিয়া হ'ব নশ্বৰ দেহ সোণাৰীত কাইলৈ ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব শেষকৃত্য গুৱাহাটীৰ পৰা সোণাৰীলৈ নিয়াৰ সময়ত জিলাই জিলাই জনোৱা হ'ব শ্ৰদ্ধাঞ্জলি উল্লেখ কৰি থ'ম যে নিশা প্ৰায় 1:26 জি এম চি এইচত শেষ নিশ্বাস ত্যাগ কৰে শৰদ বৰকটকীয়ে আৰু গণমুগ্ধই ভিৰ কৰিছে পৰিয়ালৰ লোকত ক্ৰন্দন কাতৰ হৈ পৰা পৰিলক্ষিত হৈছে সোণাৰীত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব শেষকৃত্য আৰু উলুবাৰীৰ বাসভৱনত শেষ শ্ৰদ্ধাঞ্জলি জনোৱাৰ ইয়াৰ দৃশ্য দেখুৱাইছোঁ ৰাজীৱ ভৱনত ইতিমধ্যে শৰদ বৰকটকীক শেষ শ্ৰদ্ধাঞ্জলি জনোৱা হ'ল আৰু বিয়লি ভাগলৈ সোণাৰীলৈ লৈ যোৱা হ'ব তেখেতৰ নশ্বৰ দেহ যিহেতু তেখেতে এগৰাকী শিক্ষক ইতিমধ্যে বিদ্যালয়ত তেওঁলৈ অপেক্ষা কৰিছে তালৈকে তেওঁ যাব 5 বাৰৰ বিধায়ক স্থানীয় লোকে তেওঁলৈ অপেক্ষা কৰিছে তাতো তেখেতৰ নিথৰ দেহক শেষ শ্ৰদ্ধাঞ্জলি জনাব গণমুগ্ধ
সোণাৰী স্বগৃহলৈ লৈ যোৱা হ'ব নশ্বৰ দেহ আৰু তাতে কাইলৈ ৰাজ্যিক মৰ্যাদাৰে শেষকৃত্য সম্পন্ন হ'ব আৰু তেওঁৰ অন্তিম যাত্ৰা সোণাৰীলৈ লৈ যোৱা এই অন্তিম যাত্ৰাত জিলাই জিলাই তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হ'ব শৰৎ বৰকটকী এইগৰাকী বৰ্ষীয়ান ৰাজনীতিকৰ মৃত্যু কংগ্ৰেছৰ বাবে এক অপূৰণীয় ক্ষতি ইতিমধ্যে কংগ্ৰেছৰ নেতা কৰ্মীসকলে তেওঁৰ অভাৱ অনুভৱ কৰিছে কংগ্ৰেছৰ এক বৃহৎ ক্ষতি বুলি তেওঁলোকে মন্তব্য কৰিছে সেই সময়লৈকে তেওঁ কোষাধ্যক্ষ হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিছিল কংগ্ৰেছৰ ৰাজীৱ ভৱন উকা হ'ল সেই কথা সকলোৱে প্ৰকাশ কৰিছে ৰাজীৱ ভৱনত শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাৰ পিছত উলুবাৰীৰ বাসগৃহত শেষ শ্ৰদ্ধাঞ্জলি এই মুহূৰ্তত জ্ঞাপন কৰা হৈছে আত্মীয় স্বজন তথা অগণন গুণমুগ্ধই ভিৰ কৰিছে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে আৰু কিছু সময় পিছতেই তেওঁৰ নশ্বৰ দেহ লৈ যোৱা হ'ব সোণাৰীলৈ আমাৰ কংগ্ৰেছ দলৰ কাৰণে এক শক্তিশালী বটবৃক্ষ স্বৰূপ আছিলে বৰকটকী ছাৰ আৰু বিশেষকৈ মই সভাপতি হোৱাৰ পিছত তেখেতে কোষাধ্যক্ষ হিচাপে দায়িত্ব লৈ তেখেতৰ কাৰণে আচলতে দিনে ৰাতিয়ে মই বাহিৰত ঘূৰি ফুৰিব পাৰিছিলোঁ কাৰণ ৰাজীৱ ভৱনত দৈনন্দিন যিখিনি দায়িত্ব থাকে আমাৰ ৰাজীৱ ভৱনটো পৰিচালনা কৰাৰ ক্ষেত্ৰত কৰ্মচাৰীসকলক পৰিচালনা কৰাৰ ক্ষেত্ৰত ইলেক্ট্ৰিচিটি বিল দিবলগীয়া হয় কেতিয়াবা প্ৰেছ মিট এটা হঠাৎ পাতিবলগীয়া হয় সেই গোটেই কথাবিলাকৰ পৰা মোক তেখেতে আজৰাই দিছিল আজিৰ তাৰিখত আপুনি অসমত এনেকুৱা ব্যক্তি কেইজন আছে আমি হিচাপ উলিয়াবলৈ পাৰিম যে যাৰ দীঘলীয়া দিন ৰাজনীতিত থাকোঁতে কোনো দুৰ্নীতিৰ অভিযোগ নাই তেখেতৰ ব্যৱহাৰ যিটো আচৰণ আছিলে সেইটোৱে আছিলে তেখেতৰ আটাইতকৈ ডাঙৰ সন্মোহনী শক্তি আৰু তেখেতৰ যিটো তিনিটা দশক ৰাজনীতি কৰি কোনোদিন তেখেতৰ শত্ৰুৱেও তেখেতৰ বিৰুদ্ধে কোনো অভিযোগ আনিব নোৱাৰিলে ইয়াতকৈ ডাঙৰ সফলতা এজন ব্যক্তিৰ কাৰণে বেলেগ কিবা হ'ব পাৰে বুলি মই নাভাবোঁ আমাৰ কাৰণে তেখেত সদায় আদৰ্শ হৈ ৰ'ব অলপ দিনৰ আগতে আমি তেখেতক ৰাজীৱ ভৱনত সম্বৰ্ধনাও জনাইছিলোঁ সম্বৰ্ধনা জনাওঁতে ক'লে মোক যদি বিদায় দিছা দিয়া কিন্তু মই জীয়াই থকা দিনাখনলৈকে কংগ্ৰেছ কৰি যাম আৰু নিষ্ঠাবান কংগ্ৰেছী বুলি ক'লে কাক বুজা যায় আদৰ্শবান কংগ্ৰেছী বুলি ক'লে কাক বুজা যায় সেইটো আমি সৰ্বগতিকে ডাঙৰীয়াকৈ উদাহৰণ হিচাপে ল'ব পাৰোঁ এইখিনি মই আজি কৈছোঁ আৰু ইয়াৰ সৈতে দুপৰৰ সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল টাফ কণ্ডিশ্যনাৰ বিশ্বৰ আন দেখে